Mi connetto per parte, Dio! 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 Mi connetto per parte, বিভিন্ন সময়ত দাবা দাবি উত্থাপন কৰি আহিছো। এই দাবা দাবিসমূহ কিন্তু আজি পৰ্যন্ত কাৰ্যকৰী কৰা দেখা পোৱা নগ'ল। প্ৰথম কথা হ'ল যে এক্সপেনশ্যন প্ৰজেক্ট আহিছে, সেই এক্সপেনশ্যন প্ৰজেক্টত শ্ৰমিকৰ যি প্ৰাপ্য আছিলে, যি ন্যূনতম মজুৰি আছিলে, সেই মজুৰি তেওঁলোকে কিন্তু শ্বৰ্ট পেমেণ্ট কৰিছে। আৰু এই শ্বৰ্ট পেমেণ্টৰ ক্ষেত্ৰত আমি সন্ধ্যাগাৰ কৰ্তৃপক্ষক আজি দাৰ সভাযোগে জনাব বিচাৰিছো যাতে এই শ্বৰ্ট পেমেণ্ট তৎকালে নিৰ্ণয় কৰক। যিহেতু ভাৰত চৰকাৰৰ লগত আমাৰ এখন চুক্তি হৈছিলে ত্ৰিপাক্ষিক বৈঠকত, সেই চুক্তি মতে নিমনগড় সন্ধ্যাগাৰ শ্ৰমিকসকলক যাতে তেখেতসকলক উপযুক্ত প্ৰাপ্য দিয়ে, তাৰ কাৰণে আজি আমি দাৰ সভা অনুষ্ঠিত কৰিছো। আৰু লগতে আজি দেখা পোৱা গৈছে যে নিমনগড় সন্ধ্যাগাৰ যিখিনি এম চি ৱৰ্কাৰ আছিলে তেখেতসকলক যি মানে হেৰি তেখেতসকলক যিটো কেটেগৰী আছিলে তেখেতসকলৰ আপগ্ৰেডেশ্যন যিটো আছিল, সেই আপগ্ৰেডেশ্যন আজি তিনি বছৰে তেখেতসকলক সম্পূৰ্ণ কৰা নাই। আৰু এই ক্ষেত্ৰত আমি সন্ধ্যাগাৰ কৰ্তৃপক্ষ দাবী জনাই যাতে আপগ্ৰেডেশ্যন যাতে তৎকালীনভাৱে তেখেতসকলক সম্পূৰ্ণ কৰে। আৰু লগতে নিমনগড় সন্ধ্যাগাৰ যিটো অসমৰ জাতীয় আন্দোলনৰ লগত জড়িত এটা অনুষ্ঠান, অসমৰ আৱেগ অনুভূতি জড়িত হৈ আছে। এই ক্ষেত্ৰত আজি যিখন এক্সপেঞ্চৰ কোম্পানী আহিছে, এই কোম্পানীসমূহত অন্তত 7% যাতে স্থানীয় যুৱকক যদি নিযুক্তি দিয়ে, তাৰ কাৰণে আজি আমি দাবী উত্থাপন কৰিছোঁ। আৰু লগতে নিমনগড় সন্ধ্যাগাৰ এটা কথা আমি অনুৰোধ কৰিছোঁ, যি বছৰেকীয়া বিভাৰ পইচা আছিলে, যি বকেয়া ধন আছিলে, বিভাৰ পইচা যিখিনি আছে তেওঁলোকে বছৰেকৰ মূৰত দিব লাগে, সেই বিভাৰ পইচাখিনি তৎকালীনভাৱে তেখেতসকলে দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰক। আৰু লগতে দেখা পাইছে চাইকেল ষ্টেণ্ডৰ নামত তেখেতসকলে যি দেখাবলৈ কৈছে, আজি চাইকেল ষ্টেণ্ডৰ আপোনাৰ লক্ষ্য কৰিব ভিডিঅ'টো আপোনাৰ ঘূৰাই দেখিব যে এজোপা গছ ষ্টেণ্ডৰ ওপৰত হাউলি আছে, কিবা কাৰণত সেই গছজোপা যদি বাইক থবৰ যাতে পৰি যায় নিশ্চয় দুৰ্ঘটনা ঘটিব। এইবিলাক ক্ষেত্ৰত তাক নিমনগড় সন্ধ্যাগাৰ চকু দৃষ্টি ৰাখে, তাক অনুৰোধ জনাই আজি আমি দাহ সভা অনুষ্ঠিত কৰোঁ। এই ক্ষেত্ৰত আমি স্পষ্ট হৈ কওঁ যে নিমনগড় সন্ধ্যাগাৰ কৰ্তৃপক্ষই কৈছে যে তেওঁলোকে পি এম এ ফালৰ পৰা লোৱা দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে, কিন্তু দেখা পোৱা গৈছে যে আমাৰ ল'ৰা কিন্তু পৰা নাই। বহু ৰাজ্যৰ শ্ৰমিক আহিব ভৰি পৰিছে, আমি বহু ৰাজ্যৰ শ্ৰমিকক আমি ৰাখিবলৈ কৈছোঁ, কাৰণ মাৰ্গেন লেবাৰ আমাক লাগিব, মাৰ্গেন লেবাৰ নহ'লে নচলিব। তাৰ উপৰিও কথা হ'ল যে আমাৰ ইয়াৰ স্থানীয় যুৱক যুৱতীয়ে যাতে তাত স্থান পায়, আৰু বৰ্তমান পৰ্যায়ত কিন্তু তেনেকুৱা আমি বিশেষ একো পদক্ষেপ লোৱা সন্ধ্যাগাৰ কৰ্তৃপক্ষ দেখা নাই। কিন্তু